Hello, my dear friends. Namaskar. Ki khobor apunalokor janabolai nepahoribo swagatam janaisu Bhabnas blogoloi. Aru aji moi Sanmari Obhijantrik Mahavidyalayor khelpatharot hoi thoka bookfair lai ahisu granthamela lai. Aru ya book stall ekhonot moi asu. তার ভিতৰৰ পৰা আপোনালোকক দেখুৱাইছো তাৰ কিছু পৰিবেশ বহুত ভাল লাগিছে পৰিবেশটো মোৰ বহুদিনীয়া হেঁপাহ এটা আজি পূৰণ হ'ল কিতাপ কিনিলোঁ কেইখনমান মোৰ ভাল লগা আৰু এয়া পথ সুৰক্ষাক লৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা এড ৰাখিছে যাতে আমি ড্ৰিংক কৰি ড্ৰাইভ নকৰোঁ বিশেষকৈ ল'ৰাবোৰক কৈছোঁ যাতে ড্ৰিংক কৰি বিনা হেলমেটত ড্ৰাইভ নকৰে কাৰণ যেতিয়া পৰিয়াল এটাৰ পৰা এজন মানুহ হেৰাই যায় হঠাতে এনেকৈ তেতিয়া সেই পৰিয়ালটোলৈ কেনেকুৱা বিভীষিকা নামি আহে সেয়া কেৱল ভোগতাজনেহে জানিব সেইকাৰণে ভালকৈ যাতে সকলোৱে ড্ৰাইভ কৰে এইটোৱে কৈছোঁ আৰু আজি মই কিতাপ কিনি এইখনমান কিনিলোঁ মোৰ ভাল লগা নভেল আৰু আপোনালোকে আহিব পাৰে খুব ভাল লগা এটা পৰিৱেশ মানুহ হৈছে কিছু আৰু মোৰ কলেজৰ দিনত স্কুলীয়া দিনত কিতাপ পঢ়ি মই বহুত ভাল পাইছিলোঁ বাহিৰা কিতাপ বিশেষকৈ নভেল আৰু অনুৰাধা শৰ্মা পূজাৰী বাইদেউ মোৰ ফেভৰেট ৰাইটাৰ আৰু আপোনালোকেও কিতাপ কিনি ল'ব পাৰে আহি পেলাই মনৰ ভাল লগা কিতাপ যিহেতু আমি বিশেষকৈ নাৰীবিলাকে কি হয় বিয়াৰ পিছত আমাৰ হেবিটবোৰ চেঞ্জ হৈ যায় বেলেগ হৈ যায় আমি বেলেগ বেলেগ হৈ যায় ন আমাৰ মাথাবিলাক মানে ফেমিলি টেনশ্যন লওঁতে কিবা লওঁতে সেইকাৰণে এখন ভাল কিতাপে আমাৰ মনবোৰ ভাল কৰি তুলিব পাৰে সেয়ে ভাবি মই আজি কিতাপ কেইখনমান ল'লোঁ কথা বতৰা এই গোটেইবিলাক যথেষ্ট আগ্ৰহ এইখিনি কথা সকলোৱে কৈছে মই এতিয়া ক'ব যাওঁ যে এই যিটো চৌধুৰী পৰিয়াল বিশান দোষী তেখেতসকলৰ অৰিজিনেল ঘৰ মই সেই ঘৰতো গৈছোঁ সেইটো এটা বৌদ্ধিক হাব আছিল আপোনাৰ সত্যেন্দ্ৰনাথ শৰ্মা ডক্টৰ মহেশ্বৰ নেক্সা যোগেশ দাস বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য চন্দ্ৰপ্ৰসাদ শইকীয়া ছাৰ অসমৰ নক্ষত্ৰ আৰু ইয়াৰ খোৱা খাদ্যৰ বিপণী কেইখনমানৰ লগতে এইটো সৰু ল'ৰা ছোৱালীৰ সুবিধাৰ্থে ৰাখিছে এই খেলিবৰ বাবে মোৰ ল'ৰাটোক ইয়াতে অকণমান এনজয় কৰিলে আৰু তাৰ পৰা আমি চিধাই এখন ৰেষ্টুৰেণ্টলৈ আহিলোঁ আৰু তাত আহি বহুত বেছি ভাল লাগিল মোৰ সম্পৰ্কীয় ভাইটিয়ে হয় নতুন ৰেষ্টুৰেণ্ট অনলি 80 rupees ভেজ থালি বহুত বেছি প্ৰাইচবিলাক কম আৰু ইয়াত ধুনীয়া ধুনীয়া একদম গৰম গৰম লগে লগে বনাই দিয়ে মই এক্সট্ৰা ব্লগ এটা বনাম বুলি ভাবিছোঁ মানে ইয়াৰ ওপৰত যদি পাৰোঁ মই কেতিয়াবা বনাই দেখুৱাম অতি সোনকালে আৰু ইয়াতে এটা ইয়ামি মাছৰ চাটনি দিয়ে সেইটো বহুত বেছি ভাল লাগিছে মোৰ আৰু লোকেল চিকেন এয়া লোকেল চিকেন লৈছিলোঁ বহুত ভাল লাগিল ভাইটি খাই পেলাই বহুত হেপি মোৰ হেপিনেছ ঘৰলৈ আনিলোঁ মই আজি কিমান কিতাপ কিনিলোঁ বহুত কিনা নাই এইখন এখন কিনিলোঁ ইয়া আৰু এইখন বকুল ফুলৰ দৰে মৃণাল কলিতাৰ কেমেৰাত উল্টা হৈ গৈছে সেইকাৰণে মই ভইচ অভাৰ কৰিলোঁ তাতে কিনিলোঁ বহুত ভাল লাগিছে মেৰা কিউটিভি গয়া থা মেৰে সাথ ইয়ে লাই হু আৰু এইখন বৰণীয়া প্ৰেম বুলি বৰ্ণালী শৰ্মা বৈশিষ্ঠ আৰু এইখন মৌন ওঠ মুখৰ হৃদয় ইয়ে চে দৰ্জে ঠংচি ইয়ে লাই হু এইখন পাপৰ পুখুৰী ইয়ে চে দৰ্জে ঠংচি অনুৰাধা বাইদেউৰ চাহেবপুৰাৰ বৰষুণখনো আনিলোঁ আৰু এইখন লেটিন আমেৰিকাৰ বিস্ময় আৰু শিহৰণ মই আধৰুৱা কৰিছিলোঁ সেইকাৰণে আজি কিনি লৈ আহিলোঁ আৰু এখন সাধু আনিছোঁ এয়া তাইৰ মুখৰ ৰসাল সাধু আৰু এখন জীমনীয়ালৈ আনিছোঁ ষ্টৰী বুক ইমানে পঢ়িব বোলে আৰু এইবিলাক এনেই সৰু সুৰা আৰু অসম কুইজ আৰু লক্ষ্মী চৰিত শ্ৰীমদ ভাগৱত গীতা হনুমান চালিচা এনেই আৰু তেতিয়াহ'লে আজিৰ ব্লগটো ইমানেই আছিলে ফ্ৰেণ্ডছ থেংক ইউ চ' মাছ চি ইউ চুন বাই
friends. Take care. Love you.